Hello students, welcome to RS Classes Assam. As I am discuss korim ei question to a particular question to jot neki amak dia ase x or মান নির্ণয় কৰিবলৈ আর কি ধৰণে আমি x or মান নির্ণয় কৰিম আমি চাম ইয়াত এই ভিডিওটোত ওকে যদি তুমি ভিডিওটো পজ কৰি ট্ৰাই কৰি বিচাৰিছা ভিডিওটো পজ কৰা আৰু x or মান নিৰ্ণয় কৰিবলৈ চেষ্টা কৰা ওকে আৰু যদি কোৱেশ্চনটোৰ আনসাৰ তুমি এই সাইটৰ পৰা কিবা এটা পালা দেন কমেন্ট সেকশনত কমেন্ট কৰা তাৰ পিছত ভিডিওটো চোৱা ওকে আর ইন কেস তুমি ক্লাস 9 ত আছা বা তুমি নতুন কৈ ক্লাস 10 ত পাইছা ওকে তেনে হলে ভিডিওটো ভালদৰে চোৱা আৰু কোৱেশ্চনটো বুজি লোৱা কাৰণ এটো ক্লাস 10 ৰ কোৱেশ্চন হয় ক্লাস 10 লেভেলৰ হয় ওকে যদি তুমি সৰু ক্লাছতো আছা তেতিয়াও তুমি ভিডিওটো চাব পাৰা কাৰণ এটোত বহুত ভালকে বুজি পাই যাবা ওকে সো দেৰি নকৰাকৈ আমি ভিডিওটো ষ্টাৰ্ট কৰো ভিডিওটো স্টার্ট কৰাৰ আগত মই কৈ দিছো এই কোৱেশ্চনটো সলভ কৰিবলৈ আমাক দুটা উপপাদ্যৰ প্ৰয়োজন আৰু সেই দুটা উপপাদ্য আমি ইয়াত ডিসকাস কৰিম প্ৰথম উপপাদ্যটো হৈছে সাৰ্কেলছৰ ওকে সাৰ্কেলত এটা স্পৰ্শক অঙ্কন কৰা স্পৰ্শক মানে কি হয় যদি আমি এডাল লাইন অঙ্কন কৰো যেটো বৃত্তটোক এটা বিন্দুত স্পৰ্শক এনেকে কৰি গুছি যায় ওকে টাচ কৰি গুছি যায় তেনে হলে সেই যেটো লাইন হয় এটোকে কয় স্পৰ্শক ওকে টেনজেন্ট বুলি কয় ওকে আৰু ই মাত্ৰ বৃত্তক এটা বিন্দুতহে টাচ কৰি যায় ওকে আৰু যদি আমি বৃত্তৰ কেন্দ্ৰৰ পৰা সেই স্পৰ্শ বিন্দুটোত ব্যাসাৰ্ধ অঙ্কন কৰো তেনে হলে এটো কিমান ডিগ্ৰী কোণ বনায় 90 ডিগ্ৰী বনায় এই উপপাদ্য মতে ওকে 90 বনাব ঠিক আছে মনত থাকিব ওকে নেক্সট উপপাদ্যটো কি হয় যদি আমি ট্ৰায়াঙ্গেলত চাও দুটা সমান বাহু ওকে সমান বাহুৰ বিপৰীত কোণবোৰ কি হয় সমান হয় যেনেকৈ এটো ক্ষেত্ৰত এটো বাহু আৰু এটো বাহু কি হয় সমান হয় সো ইয়াৰ বিপৰীত যেটো কোণ হয় এই দুটা কোণ এটো কি হ'ব সমান হ'ব ফৰ এক্সাম্পল এটো যদি 60 ডিগ্ৰী হয় এটো 60 ডিগ্ৰী হ'ব যদি এটো x হয় তেনে হলে এটো x হ'ব y হলে y হ'ব g হলে g হ'ব ঠিক আছে এটো এটা উপপাদ্য হয় বুজি পালা নেক্সট চাও আমি কোৱেশ্চনটোত আমাক x ৰ মান ওলাব কৈছে ওকে সো কোৱেশ্চনটোত x ৰ মান ওলাবলৈ আমি এটা কাম কৰিব লাগে কেন্দ্ৰৰ পৰা এই p বিন্দুত আমি এনেকে এডাল ৰেখা অঙ্কন কৰিব লাগিব ওকে আৰু যদি তুমি ভালকে মন কৰিছা OP ৰেখা মাত্ৰ নহয় এটো এটা ব্যাসাৰ্ধ হয় কাৰণ এটো কি হয় বৃত্ত হয় আৰু কেন্দ্ৰৰ পৰা যদি তুমি বৃত্তৰ ওপৰত যিকোনো এটা বিন্দু P বিন্দুটো হয় না অঙ্কন কৰিছা গতিকে ই এটা ব্যাসাৰ্ধ হয় ওকে আৰু ইফালে চোৱা OQ এটা ব্যাসাৰ্ধ হয় আৰু ব্যাসাৰ্ধ কি হয় সমান হয় কাৰেক্ট তাৰ মানে এই OQ আৰু OP সমান হয় কিয় সমান হয় ব্যাসাৰ্ধ হয় আৰু যদি ভালকে মন কৰিছা OQP এটা ত্ৰিভুজ বনি গল ওকে আৰু ত্ৰিভুজত সমান বাহুৰ বিপৰীত কোণবোৰ কি হয় সমান হয় ঠিক একেধৰণে ইয়াত OQ আৰু OP সমান হয় ওকে OQ আৰু OP কি হয় সমান হয় সো সমান বাহুৰ বিপৰীত কোণ কি হ'ব সমান হ'ব ইয়াত OP ৰ বিপৰীত কোণ কি হয় x হয় আৰু OQ ৰ বিপৰীত কোণ কি হ'ব তেনে হলে x হ'ব কাৰণ দুটা বাহু সমান হয় গতিকে বিপৰীত কোণ সমান হ'ব ওকে এতিয়া নেক্সট কথা কি বুজিব লাগে যে OPA ওকে এংগেল OPA কি হ'ব 90 ডিগ্ৰী হ'ব সেই কাৰণে আমি OP সংযোগ কৰিলো ওকে 90 কি হ'ব কাৰণ আমি উপপাদ্য অলৰেডি চালো যে কেন্দ্ৰৰ পৰা যদি আমি সেই স্পৰ্শ বিন্দুত ব্যাসাৰ্ধ অঙ্কন কৰো তেনে হলে ই কিমান ডিগ্ৰী এংগেল বনায় 90 ডিগ্ৰী বনায় ই সাইডেও 90 ডিগ্ৰী বনাব ঠিক আছে তাৰ মানে আৰু এটো কি হয় APQ ওকে APQ এংগেল কিমান হয় 58 ডিগ্ৰী ওকে তাৰ মানে APO বা OPA কি হ'ব 58 plus x equals to 90 degree হ'ব understood or not এটা x ৰাখা এই সাইডে 58 এই সাইডলৈ মাইনাস কৰি দিয়া 90 ৰ পৰা 58 মাইনাস কৰা ওকে এতিয়া 90 minus 58 কিমান হয় 32 হয় ঠিক আছে 32 ডিগ্ৰী গতিকে আমাৰ কাৰেক্ট আনসাৰ হ'ব কি অপচন A understood কোৱেশ্চনটো বুজি পাইছা নে নাই ওকে যদি কোৱেশ্চনটো বুজি পালা তেনে হলে তোমালোক এই কোৱেশ্চনটো নিশ্চয় ট্ৰাই কৰিব লাগিব ওকে ট্ৰাই কৰা এই কোৱেশ্চনটো সলভ কৰিবলৈ আৰু তোমাৰ আনসাৰ কমেন্ট সেকশনত কমেন্ট কৰা ওকে আৰু এই কোৱেশ্চনটো আমি বেলেগ এটা ভিডিওত ডিসকাস কৰিম
Thank you for watching, and please like, share and subscribe, and also share with your friends. Thank you for watching.